নমস্কাৰ মজিত্ৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আসাম চেনেল ইউটিউব চেনেল বন্ধুসকল পলকতে চাওঁ আহক আজি নটা গুৰুত্বপূৰ্ণ খবৰ প্ৰথমটো খবৰ নৱবৰ্ষৰ প্ৰথম দিনটোতেই ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সংবাদমেল সংবাদমেল পাতি কৰিলে কেইবাটাও বৃহৎ ঘোষণা নতুন বছৰৰ প্ৰথমটো দিনত কইনাথোৰাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সংবাদমেল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ জ্যেষ্ঠ সাংবাদিক আৰু সম্পাদকসকলৰ সৈতে মত বিনিময় কৰে মুখ্যমন্ত্ৰীয়ে লগতে নতুন বছৰত কি কি কাৰ্যপন্থাৰে চৰকাৰ আগবাঢ়িব সেই লৈও বিশদভাৱে মন্তব্য কৰে অসম চৰকাৰৰ তৰফৰ পৰা অসমবাসীক শুভেচ্ছা জনাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বছৰৰ প্ৰথমটো দিনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰিলে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য সংবাদমেল পাতি কি কি মন্তব্য কৰিছে চাওঁ আহক 2021 বৰ্ষটো আমাৰ বাবে বেদনাৰ বৰ্ষ আছিল কোভিডে আমাৰ মাজৰ পৰা বহু প্ৰতিভা আপোন মানুহক লৈ গ'ল নতুন বছৰটো শক্তিশালী অসম হোৱাৰ কামনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বহুদিনৰ মূৰত উত্তৰ পূবৰ পৰা অসমে এগৰাকী কেন্দ্ৰীয় কেবিনেট মন্ত্ৰী পালে ৰাজনৈতিক ক্ষেত্ৰখনৰ কাৰণে এয়া গুৰুত্বপূৰ্ণ ঘটনা বিনয় শইকীয়া লাভলীনা বৰগোহাঁয়ে অসমক বেলেগ পৰ্যায়লৈ লৈ গ'ল বিজ্ঞান সাহিত্যৰ দিশৰ পৰা 2021 বৰ্ষটো অসমৰ বাবে গুৰুত্বপূৰ্ণ বছৰ অসম চুক্তিৰ 6 নং দফাক লৈ আমি আগবাঢ়িব পৰা নাই আচল লগত আমি কথা পাতি আছোঁ 6 জনগোষ্ঠীক জনজাতীয়কৰণ কৰাত বৰ্তমানৰ জনজাতীয় লোকে বাধা দিছে এতিয়াৰ পৰা অসম লোকসেৱা আয়োগৰ পৰীক্ষা অসমীয়াতে দিব পাৰিব মেডিকেল অভিযান্ত্ৰিক আদি সকলো প্ৰৱেশ পৰীক্ষা অসমীয়াত হ'ব অসমত এতিয়া বেয়া কাম কৰাৰ সাহস কাৰোৰে নাই আগৰ দিনৰ কথা বেলেগ আছিল অসমীয়া জাতিক আৰু ভাঙিব দিব নোৱাৰোঁ বহু সৰু হৈ গ'ল ইতিমধ্যে অসমীয়া ভাষা ৰক্ষা কৰাটো চৰকাৰৰ দায়িত্ব নহয় ৰাইজে কৰিব লাগিব অসমীয়া স্কুলত পঢ়োৱাওক চৰকাৰ সকলোৰে বাবে সেনাবাহিনীৰ বিশেষ ক্ষমতা আইন আপস্মা 4 মাহৰ পিছত অসমত পুনৰ ৰিনিউ হ'ব সেই সময়ত আমি কেন্দ্ৰীয় চৰকাৰৰ লগত আলোচনা কৰিম 31 ডিচেম্বৰৰ দিনটোত এটাও পথ দুৰ্ঘটনা হোৱা নাই সকলো সশস্ত্ৰ সংগঠন মূল সুঁতিলৈ উভতি অহাটো আমাৰ বাবে ভাল লক্ষণ চিভিল ছ'চাইটি অফ ট্ৰাইবেল পিপলে এই ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা লৈছে মিছন বসুন্ধৰাৰ জৰিয়তে 8 লাখ আবেদন আহিছিল মিছন বসুন্ধৰাৰ জৰিয়তে 1,80,000 সমস্যা নিষ্পত্তি কৰা হৈছে দ্বিতীয় অফিচলৈ নোযোৱাকৈয়েই সকলো কাম কৰা হ'ব 31 মাৰ্চৰ ভিতৰত সম্পূৰ্ণ অনলাইন হ'ব পৰিবহণ বিভাগ সংবাদমেল পাতি এইদৰে কেইবাটাও বৃহৎ ঘোষণা কৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পৰৱৰ্তী খবৰ সুৰাপান কৰিলেই বিপদ পিকনিক প্লেছত দেওবাৰ অৰ্থাৎ আজিৰ পৰা চলিব আৰক্ষীৰ অভিযান 1 জানুৱাৰীৰ দিনটোতে গুৱাহাটী মহানগৰ আৰক্ষীৰ যান বাহন শাখাই এখন সংবাদমেল সম্বোধন কৰে ৰাজ্যবাসীক নৱবৰ্ষৰ শুভেচ্ছা জনাই আৰক্ষীৰ লোকসকলে ইফালে যোৱা নিশা আৰক্ষীৰ অভিযান সফল কৰাত সহযোগ কৰাৰ বাবে গুৱাহাটী মহানগৰীৰ প্ৰতিগৰাকী নাগৰিকলৈ অভিনন্দন জনাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 31 ডিচেম্বৰৰ নিশা সুৰাপান কৰি গাড়ী নচলাবলৈ কৰা আহ্বানলৈ সঁহাৰি জনাইছে ৰাজ্যবাসীয়ে সেইদৰে দুৰ্ঘটনা হ্ৰাস কৰিবলৈ আৰক্ষীয়েও নিশা তীব্ৰতৰ কৰি তুলিছিল অভিযান শুকুৰবাৰে নিশা গুৱাহাটীত 55টা স্থানত চলিছিল আৰক্ষীৰ অভিযান 115টা সুৰাপান কৰি গাড়ী চলোৱা কেছ পোৱা গৈছে যি পূৰ্বৰ বছৰবোৰৰ তুলনাত একেবাৰে নগণ্য ইফালে ডিচেম্বৰ মাহত 12,134টা হেলমেট নিপিন্ধা কেছ ৰুজু হৈছিল ডিচেম্বৰ মাহত সুৰাপান কৰি গাড়ী চলোৱা 638টা কেছ গুৱাহাটী মহানগৰীত ৰুজু হৈছিল এই সন্দৰ্ভত স্পষ্টীকৰণ দি আৰক্ষীয়ে কয় যে জৰিমনা কোনো ফূৰ্তিত কৰা নহয় এই একমাত্ৰ ৰাজ্যক সজাগতা অনাৰ বাবেহে কৰা হয় যিসকলে নিয়ম ভাঙে তেওঁলোকে জৰিমনা দিবলৈ বেয়া নাপায় উল্লেখযোগ্য যে যোৱা নিশা 7টা পথ দুৰ্ঘটনা হৈছে 64খন অনুজ্ঞাপত্ৰ বাতিল কৰা হৈছে ইফালে দেওবাৰ অৰ্থাৎ আজিৰে পৰা পিকনিক প্লেছত আৰক্ষীয়ে চলাব অভিযান অভিযানত পিকনিক খাবলৈ যোৱাসকলক লৈ যোৱা বাহনৰ চালকক পৰীক্ষা কৰা হ'ব যদি সুৰাপান কৰে ব্যৱস্থা লোৱা হ'ব বুলি জনাইছে আৰক্ষীৰ ফালৰ পৰা পৰৱৰ্তী খবৰ নৱবৰ্ষৰ প্ৰথম দিনটোত ৰাজ্যবাসীলৈ ভাল খবৰ দিলে অসম চৰকাৰে গ্ৰাম্য অঞ্চলৰ 10 লাখ লোকে পাব বিনামূলীয়া চৰকাৰী ঘৰ নৱবৰ্ষৰ প্ৰথম দিনটোত ডাঙৰ খবৰ দিলে ৰাজ্য চৰকাৰে 10 লাখ লোকে পাব বিনামূলীয়াকৈ চৰকাৰী ঘৰ হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা বিনামূলীয়াকৈ চৰকাৰী দিব ঘৰ দৰিদ্ৰ পৰিয়ালক সহায় কৰাৰ লক্ষ্যৰে বিশেষ আঁচনি ৰাজ্য চৰকাৰৰ গ্ৰাম্য অঞ্চলৰ দৰিদ্ৰ পৰিয়ালে লাভ কৰিব এই আঁচনিৰ অধীনত ঘৰ বন্ধুসকল তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক
পরবর্তী খবর, রাজ্যর চাকরি প্রত্যাশী যুবক যুবতীর ভাল খবর। শিক্ষা বিভাগ মুকলি হয়েছে হ পদ। রাজ্যর চাকরি প্রত্যাশী যুবক যুবতীর ভাল খবর, শিক্ষা বিভাগ মুকলি হয়েছে হ পদ। নববর্ষৰ প্ৰথম দিনটোতে আহিছে ভাল খবৰ। শিক্ষা বিভাগত মুকলি হৈছে 556টা পদ। গ্ৰেজুয়েট আৰু পোষ্ট গ্ৰেজুয়েট শিক্ষকৰ পদ মুকলি হৈছে। 31 জানুৱাৰীৰ ভিতৰত কৰিব লাগিব আবেদন। শিক্ষা বিভাগৰ ফালৰ পৰা মুকলি কৰা হৈছে বিজ্ঞাপন। www.madhyamikasan.gov.in এই ৱেবছাইটৰ জৰিয়তে আপোনালোকে আবেদন কৰিব পাৰিব। গ্ৰেজুয়েট শিক্ষকৰ বাবে মুকলি কৰা হৈছে 387টা পদ। কলা শাখাত 224টা শিক্ষকৰ পদ মুকলি হৈছে। বিজ্ঞান শাখাত 121টা শিক্ষকৰ পদ মুকলি হৈছে। হিন্দী বিষয়ৰ শিক্ষকৰ বাবে 29টা পদ মুকলি হৈছে। সংস্কৃত বিষয়ৰ শিক্ষকৰ বাবে মুকলি হৈছে 13টা পদ। পৰৱৰ্তী খবৰ, গুৱাহাটী বাকী 31 ডিচেম্বৰত গঢ়িলে অভিলেখ, সেৱন কৰিলে সৰ্বমুঠ 6 কোটি টকাৰ সুৰা। 31 ডিচেম্বৰৰ নিশা গুৱাহাটী মহানগৰবাসীয়ে গঢ়িলে অভিলেখ। 31 ডিচেম্বৰৰ নিশা সুৰা ক্ৰয়ৰ ক্ষেত্ৰত গঢ়িলে অভিলেখ। 31 ডিচেম্বৰত মহানগৰীত বিক্ৰী হ'ল 6 কোটি টকাৰ সুৰা। যোৱা বছৰতকৈ এইবাৰ যথেষ্ট বৃদ্ধি পাইছে সুৰাৰ বিক্ৰী। শনিবাৰ আবকাৰী বিভাগে দিলে এই তথ্য। পৰৱৰ্তী খবৰ, 4 জানুৱাৰীৰ জব মেলা বাতিল কৰা হৈছে। সদৰি কৰা নাই জব মেলা বাতিলৰ কাৰণ। 4 জানুৱাৰীৰ জব মেলা তথা নিয়োগ মেলা বাতিল কৰা হৈছে। সদৰি কৰা নাই বাতিলৰ কাৰণ। নতুন বছৰৰ প্ৰথমটো সপ্তাহত অনুষ্ঠিত হোৱাৰ কথা আছিল জব মেলা, পিছে 2022 নতুন বৰ্ষৰ 1 জানুৱাৰী তাৰিখে সদৰি কৰে এইবাৰৰ জব মেলা বাতিল কৰা হৈছে। নিয়োগ আৰু কাৰিকৰী প্ৰশিক্ষণ সঞ্চালকালয় অসমৰ অধীনত জিলা নিয়োগ বিনিময় কেন্দ্ৰ গুৱাহাটীত নেশ্যনেল কেৰিয়াৰ ছাৰ্ভিছ প্ৰজেক্টে হোৱা 4 জানুৱাৰীত অনুষ্ঠিত কৰিবলগীয়া জব মেলা অনিবাৰ্য কাৰণবশতঃ বাতিল কৰা হৈছে। জিলা নিয়োগ বিনিময় ৰিহাবাৰী কাৰ্যালয়ৰ পৰা তথ্য আৰু জনসংযোগ সঞ্চালকালয়ক এক পত্ৰযোগে এই কথা জানিবলৈ দিয়ে। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে অনুষ্ঠিত হোৱা নিয়োগ মেলাক লৈ ৰাজ্যজুৰি তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰিছিল যুৱচামে। বহু বেমেজালিৰে ভৰা আছিল পূৰ্বৰ নিয়োগ মেলা। ৰান্ধনি, বাচন ধোৱা, কাপোৰ ধোৱা, চাকৰি প্ৰদান নিয়োগ মেলাত, যাৰ বাবে নিয়োগ মেলালৈ আহি ক্ৰোধান্বিত হৈ পৰিছিল হাজাৰ হাজাৰ প্ৰাৰ্থী। যাৰ বাবে নিয়োগ মেলা সুচাৰুৰূপে পৰিচালনা কৰিব নোৱাৰাৰ অভিযোগত দক্ষতা কৰ্মসংস্থাপনো উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ নিৰ্দেশনা মৰ্মে নিলম্বিত কৰা হৈছিল 2গৰাকী চৰকাৰী বিষয়াক। গুৱাহাটী নিয়োগ বিনিময় কেন্দ্ৰৰ 2গৰাকী শীৰ্ষ বাছনিৰ বিষয়াক্ৰমে যুটীয়া সঞ্চালক টি ডংগেল আৰু সহকাৰী পৰিচালক লিপিকা দত্তক নিলম্বন কৰা হৈছিল। বিষয়া 2গৰাকীক কৰ্মত ভুল পৰিকল্পনা, অব্যৱস্থাপনা আৰু দায়িত্বত চৰম অৱহেলা কৰাৰ অভিযোগ আনি নিলম্বিত কৰিছিল দক্ষতা কৰ্মসংস্থাপন উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। পৰৱৰ্তী খবৰ, কৰোণাৰ নতুন ভেৰিয়েণ্ট অমিক্ৰনক লৈ চিন্তিত কেন্দ্ৰীয় চৰকাৰ। কেন্দ্ৰীয় চৰকাৰৰ ৰাজ্যসমূহলৈ পুনৰ সতৰ্কবাণী। কৰোণাত আক্ৰান্তৰ ঘটনা দ্ৰুতগতিত বাঢ়িছে, সাজু হৈ থাকক, এই নিৰ্দেশ দিছে কেন্দ্ৰীয় চৰকাৰে। কৰোণাৰ নতুন অমিক্ৰন ভেৰিয়েণ্টৰ বৰ্ধিত ঘটনাৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় চৰকাৰে ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহলৈ পত্ৰ লিখিছে। পত্ৰখনত কোৱা হৈছে যে চিকিৎসালয়সমূহত বিচনাৰ সংখ্যা বৃদ্ধি কৰিব লাগে আৰু স্বাস্থ্য আন্তঃগাঁথনিৰ ষ্টক তৎক্ষণাত পুনৰীক্ষণ কৰিব লাগে। ইয়াৰ উপৰিও ৰাজ্যসমূহক অক্সিজেনৰ উপলব্ধতা পৰীক্ষা কৰিবলৈও কোৱা হৈছে। স্বাস্থ্য সচিব ৰাজেশ ফুকনে তেওঁৰ পত্ৰত লিখিছে যে বিশ্বত বৰ্তমান কৰোণাৰ ক্ষেত্ৰত আক্ৰান্তৰ সংখ্যা শীৰ্ষৰ দিশে গতি কৰিছে। কেন্দ্ৰীয় চৰকাৰে ৰাজ্য চৰকাৰসমূহক অস্থায়ী চিকিৎসালয়ৰ সংখ্যা বৃদ্ধি কৰিবলৈ কৈছে। মৃত্যুৰ কৰোণা লক্ষণ থকা ৰোগীসকলৰ বাবেও হোটেল ব্যৱহাৰ কৰিব পাৰিব। এনেধৰণৰ পদক্ষেপ আগতে লোৱা হৈছিল।